আৰু নেক্সট লগ পাম একদম ৰিসেপশনত আপোনালোক সকলোকে একেলগে ধামাকা কৰিম কেতিয়া আৰু এতিয়া বাৰু গোটেইখিনি দেখুৱাই থাকিব এতিয়া নোৱাৰ বছৰটো এনেকুৱা ড্ৰেছত মই মানে সাজি কাচি ল'লোঁ আৰু মানে নোৱাৰ ড্ৰেছত এইবিলাক চিম্পল ড্ৰেছ আৰু এতিয়া ভকত আহিছে ভকতে নিয়ম নীতি কৰি আছে তাৰপিছতে নোৱাৰ হ'ব মোক এফালে আৰু কাকো মানে এক্সট্ৰা এক্সট্ৰাকৈ নোৱাৰ হ'ব তাৰপিছত বাৰু গোটেইখিনি দেখুৱাই যাব আপোনালোকক চাই থাকিব আৰু ভাল লাগিব তেনেহ'লে আৰু আমাৰ কইনা মাকো একদম ওচৰতে ৰখি আছে ক যে বিয়া হাঁহি দিছ যে কিবা এটা ক আৰু ক'বলৈ মন নাই তাৰমানে বিয়া দিনাটো ক'বলৈ একো মন নাই বিয়াটো নামত সেইখিনি বিয়া বুলি ক'লে মানে বেলেগ এটা কালি এবাৰ তুমি ক্ষতি এইটো কৰিছো সেইটো কৰিছো উৎপাত হৈ আছে পুৰা আৰু দুগাই যেতিয়া উদুলি মুদুলি আপোনালোকে চাই থাকক একদম মানে ধামাকা ধামাকা ভিডিঅ' পাই থাকিব হয় নহয় আপোনালোকে পুৰা এইটো যে চাই থাকিব কাটি নিদিব আৰু ভিডিঅ'বিলাক ন আৰু চাই থাকিব মানে ভাল লাগিব আপোনালোকে যোনসকলে ভাল পায় আপোনালোকেতো চাবই হয় নাই ভালেই লাগিব আৰু চবকে লগ পাম ন চবকে মাতিম চব আহিব লাগিব তেতিয়া মজা লাগিব আপোনালোক আহিলেহে ৰিসেপশ্যন মজা হ'ব মানে এতিয়া এটা কাৰণে আপোনালোকক মতা নাই এটা কাৰণে মানে সৰু সুৰাকে হৈছে না নিৰামিষে খোৱা হয় আৰু চিৰা দৈ এনেকুৱা টাইপত খোৱা হয় আপোনালোক আহিব ইমান দূৰৰ কষ্ট কৰি আৰু যদি ভালকে খোৱাব নাপাওঁ তেতিয়াহ'লে বেয়া লাগিব সেইটো কাৰণে মানে ৰিসেপশ্যনটো বিয়া নিচিনা কৰি দিলো ধামাকাকে আৰু ভাল লাগিব তো কণ্টিনিউ কৰি যাওক তো এতিয়া ফাইনেলি একদম মানে কাকো নোৱাৰ টাইম কাকো আৰু বাকী দুইটাকে নোৱাব নোৱাই নোৱাবলৈ এয়া মানে যুঁজা পূৰা চলাই আছে এয়া আমাক কুঁহিয়াৰ হেৰি দি দিছে আপোনাৰ গা ধোৱা নহয় জানো বিয়নী সেইফালে কাকো ফুৰা আৰু এতিয়া এয়া দেখিছে মা এয়া হালধি এইফালে আমাৰ গোপিনী হওক আৰু কাকো এয়া বহি গ'ল একদম ধুনীয়াকৈ ইয়াতে এতিয়া নোৱাব নোৱাই ধুৱাই লৈ আৰু আমাৰ এইফালে ৰখি আছে কেনেকুৱা লাগিছে ভাল লাগিছে ন বেটা ভিনদেউকে কি কৰিছে গা ধুৱাই দিলে একদম কাকো নোৱাব মাকে এয়া পুৰা মা হালধি ৰচাম কাকো এসোপা লগাই যাম নাই নহয় ৰঙাকে ধুৱাইছে শাহুৱেকে মাহ হালধি লগাই আছে এইফালে চোৱা আকৌ মানে মাহ হালধি অকণ সানি লওঁ তুমি কেমেৰাটো ধৰা মাত দোকান জোৰকে খাবা দেই আমি শুনি পোৱাকে এতিয়া বাপেকে এয়া বাপেকে ধৰিছে ধুনীয়াকে দিয়ক তোমাৰ দেখাই দে গিফ্ট এটা আৰম্ভ কৰিছো সিহঁতলৈ মানে আকৌ কিবা এটা ছাৰপ্ৰাইজ প্লেনিং কৰিছো আপুনি এইবোৰ আপোনাক কি লাগে কইনা বাপে কইনা হিচাপত কইনা বাপে কথাই পঠাই আমি দৰা ফালৰ পাইছো অ হয় নেকি এনেকুৱা মনোজ কথাটো হয় নে বাৰু আমি দৰা ফালতে চব দৰা ফালৰ পৰা আহিলে আমাৰ কইনা ফালে তুমি কাৰ ফালে মই দৰা
কথা পাতি লাভ নাই অন চালো শুনো আপোনাৰ ফালে ওকে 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 আৰু ইয়া আমাৰ আমাৰ ফালে ইয়া আছে নহয় ন আৰু এতিয়া পাখি গান হ'ব একদম পুৰা ইয়া ওলাই লৈছে তাই কাপোৰ চাপোৰ পিন্ধি আৰু আমাৰ একেটো কৈ আছে পিছে পাখিক ধোৱা নাই তুমি ধোৱাব এতিয়া পুৰা ইয়াৰ ৰচম আৰু পাখি আহিল এতিয়া ইয়াৰ পুৰা পাখি বাকৰ সৈতে একদম তললে মোৰ কৈ কৈ লাগি যাব মাইক দি দে চেলেংখন তাত জলদি জলদি দিয়া এতিয়া তাইক নোৱা ভালকে নোৱাই দিয়া মাকে পুৰা জীয়েকক পুৰা হালধি চালধি সানিছে মানে কয় লাগে হাতত সানি দিয়া ভৰিত সানি দিয়া অকমান পাল পৰিছে মোৰ মই লগাও ছোৱালীক ন দিয়া তাক ভালকে ধুৱাই দিয়া তোক ফাইনেলি এতিয়া কাকো দেখিব আপোনালোকে কি সাজত দৰা সাজত এতিয়া আপোনালোকতো ৰেডি নহয় জানো ৰেডি এক দুই তিনি একদম তলৰ পৰা ওপৰলৈকে দেখাই দিছোঁ কাকো ভালকৈ দেখাই দিয়া কেনেকুৱা লাগিছে আপোনালোকে ক'ব ন আৰু এতিয়া এফালে ৰাইজ আহিছে ৰাইজে পুৰা একদম মানে নাম চাম গোৱাত দি হৈছে এইফালে এয়া পুৰা বহি আছে ৰাইজ নাম গাব ষ্টাৰ্ট কৰিছে আৰু এতিয়া মেইন কাম পাখি সেন্দুৰ সেন্দুৰ দিব আৰু গোপিনীসকলে সেন্দুৰ দিব এইফালে গোপিনী বহি আছে এইফালে ৰাইজে নাম গাই আছে আৰু এতিয়া এয়া এইবিলাক চব এতিয়া মাকে সেন্দুৰ দিব শাহু মাকে সেন্দুৰ দিব এয়া আমাৰ ছোৱালীক খুৰীয়ে সেন্দুৰ দি আছে একদম পুৰা মানে দেখিলে মোৰ বিৰাট মনটো বেয়া লাগি যায় কাকু আহিলে পুৰা কাকু পঢ়িছে মানে পুৰা দিব সেন্দুৰ দিব আঙুলি পিন্ধাব জানো কি কৰে মেলি দে মেলি দে তললে নানিবা অকলে দিবা হা অকলে দিবা তলৰ পৰা অকলে দিয়া দিয়া তলৰ পৰা অকলে দিয়া অকলে দি দিয়া অকলে দি দিয়া বঢ়িয়া টাইম এইটো মানে একদম পাখি দিয়া মানে আৰু বিয়া এতিয়া পাখিক মেকআপ কৰি আছে আপোনালোকৰ চাব মন নাযায় জানো দেখাম নে নেখাম দেখাই দিওঁ ন নে কি কওঁ পাখি দেখাই দিওঁ নে দেখাই দিওঁ আৰু এয়া দেখাই দিলোঁ একদম এইফালে পুৰা মেকআপ কৰি আছে হয় নেকি অকণমান নে পুৰাই খাজিবা অঁ অকণমান বুলি কিয় কৈছা পুৰা খাজি কাজি লোৱা আৰু তাইক মেকআপ চেকআপ কৰি লওক আপোনালোকক লগ পাই আছে আপোনালোকে চাই থাকোঁ
আমি এনেকুৱা ড্রেছত আছো এফালে ছবিকো এনেকুৱা ড্রেছত আছে তুমি কি হল তোমাৰ কি গৰু গৰু শু কৰিব যাওঁতে এখন পিনি গলে হ'ব জানো নহ'ব আৰু বিজনেছ হ'ব থাকে আপুনি কি বুজি এইটো কথা হয় বিজনেছ মাইণ্ডত থাকিব হয় না আমিও বিজনেছ মান কেতিয়া হম বাৰু আমি আমি হ'ব নোৱাৰিলো আৰু নোৱাও নোৱাও ন আমি গৰুতে সোমাও এইটো ভাল হ'ব ন ঠিক আছে দেই ওৱাই চকুতে কইবি মানে অংকিহঁতে দেখাম বুলি কৈছিল নহয় বিয়াত কি পিন্ধিম এই পিন্ধিলে এইয়া দেখিছেনে দেখাই দে অকমান আৰু এতিয়া চাই থাকক আৰু সুধিবহে লাগে মোক হয়নে নহয় বাৰু কোৱাচোন যোন তাই জানে আৰু মই ধুনীয়া বুলি হয়নে হয়নে কথাটো কি হলো তই যে ৰাতিপুৱা পা ওলাবলৈ মানে ভিডিঅ'ত এপাকো যে ওলোৱা নাই কিয় কাৰণ এতিয়া বিয়াত বিজি নে কি পুৰা বিজি নে পুৰা বিজি ৰাইজৰ কি কৰিম তুমি সোমাই যতন খুৱাবলগীয়া হৈছে সেইটো দিবলগীয়া আছে সেইটো দিবলগীয়া আছে কিন্তু পলাই ফুৰিছা হয়নে জোনমণি ৰখি আছে মই দেখাই দিওঁ আপোনালোকক চাওকচোন কেনেকুৱা লাগিছে একদম জনাব দেই সিহঁতৰ যুগ্ম জীৱনৰ পাতনি মেলিবলৈ গৈ আছে আপোনালোকে অকমান ক কি ক আশীৰ্বাদ কৰিব ভাল লাগিব ভাল লাগিলে অঁ আগন্তুক দিনখিনি ভালে কুশলে যায় আৰু একদম মানে ধন ধানে উপচি পৰিবলৈ ন হয়নে তো এতিয়া ৰখি আছে মাক ক কি ক একো নক খালি মনে মনে থাকে আজি যে এই পলাই আছে কিয় জানা নে নহয় এইটো বুলি দায়িত্ব কিছুমান আহিবই ন বিয়া বুলি ক'লে গা চাও একদম মানে অৱ হৈ গৈছে ন এ ফিউ মোমেন্টছ লেটাৰ তো গাইজ বিয়াখন সুকলমে পাৰ হৈ গ'ল একদম ভালকে ধুনীয়াকে বিয়াখন পাৰ হৈ গ'ল একদম ধুনীয়া আনন্দৰ ফূৰ্তিৰ মাজেৰে বিয়াখন পাৰ হৈ গ'ল আৰু এতিয়া আমি গোটেই ঘৰৰ ফেমিলি মনোজ ভাই ঘনীয়েকো আছে গোটেই ফেমিলি কালি ৰাতিপুৱা গাইছো খোৱা নাই কালি এটা এতিয়া খাইছে এয়া কালি দিনতে খোৱা নাই কিন্তু নাখাই শৰণ লৈ শৰণ লোৱাৰ পিছত তাক খালো আৰু নিৰামিষ ভাত বইল তাই নোখোৱাটো সঁচা কথা চিৰা শেষ হৈ যোৱা ধেৰ আছে তাই খোৱাহে নাই হয়নে নহয় বান্ধ অহা নাছিলে উশাই পেলালে তোক গাইছ একদম তাই খাব নাপালে কি হ'ল তাই তাই খাবলৈ নাপালে আৰু তাই বহুত তাই মানে কষ্ট কৰিব পাৰিছে আৰু দুদিনকে ধৰি খা খোৱা নাই যোৱা ৰাতিপুৱা খোৱা নাই ধেমালি বুলি ভাবিছা এইফালে সিহঁতি কি কৰি আছে নাজানো আৰু সেই দুজনীয়ে তো গাইজ আজি ইমানতে সমাপ্ত কৰোঁ বুলি ভাবিছো ন সকলোকে লগ পাম একদম ভাল লাগিব অতি সোনকালে ৰিচেপশ্যনৰ যোগাৰটো কৰি আছো আমি ভাল লাগিব আপোনালোকে ভিডিঅ'ত পায়ে থাকিব ন পাখি ভিডিঅ'টো পাব মোৰ ভিডিঅ'টো পাব যে কেতিয়া হয় কি হয় আপোনালোকে আহিব আৰু ধামাকৈ কৰি খাম আপোনালোকৰ লগত হয়নে অঁ